Hello friends, welcome back to my YouTube channel. I am Anurag Sharma. Apnaluk sokoloke punorbar swagatam janaisu mur YouTube channel tuloi. Aji mui apnalokor honmukhot eta notun video lo uposthit hoisu aru ajer video mui apnalokor ite share korim eta gurutopurno notification. Aru ei gurutopurno news tu ba notification hol je amar mananiya mukhyamantri dangoria Dr. Himanta Biswa Sarmae ghoshona kora mote February mahot ghoshona hobo ADRE porikhar falafol. So Assam direct recruitment 2.0 ba 2023-24 batchor karone February 2025 result ghoshona kora hobo yate dekhise etu apnalokor eta news article hoy NK TV plus or tar bisot next tut ase yate likhise next slide ot ADRE moikik porikhar babe eta podor biporite dujonok basoni kora hobo February likhito phalafol ghoshonar pisot arambho hobo prokriya thik ase so ADRE Assam Direct Recruitment or junkini moikik porikhar babe mana skill test or karone ba interview ba skill test yate moikik boli koise aru এটা পদৰ এগেইনষ্টে দুজনকে বাছনি কৰা হ'ব মানে 1:2 ৰেচিঅ'ত যিমানটা পোষ্ট আছে হেই পোষ্টৰ এগেইনষ্টে এটা পোষ্টৰ এগেইনষ্টে দুজনকে বাছনি কৰা হ'ব আৰু ফেব্ৰুৱাৰীত লিখিত পৰীক্ষাৰ ফলাফল ঘোষণাৰ পিছতে আৰম্ভ হ'ব এই মৌখিক পৰীক্ষাৰ প্ৰক্ৰিয়া তাৰ পিছত নেক্সটটো হ'ল 10 মে'ত 35000 নিবনুৱাই পাব নিযোগ পত্ৰ এডিআৰইত উত্তীৰ্ণসকলৰ নিযুক্তিৰ দিন ঘোষণা চতুৰ্থ বৰ্গ বৰ্ষপূৰ্তিত নিবনুৱালৈ উপহাৰ দিব চৰকাৰে ঠিক আছে সো 10 মে'ত 35000 নিবনুৱাই পাব নিয়োগ পত্ৰ সো এপইণ্টমেণ্ট লেটাৰ 35000 কেণ্ডিডেটছক এডিআৰ উত্তীৰ্ণসকলক তেনেকে দিব মানে এপইণ্টমেণ্ট লেটাৰ 10 মে'ৰ দিনাখন আৰু চতুৰ্থ বৰ্ষপূৰ্তিত নিবনুৱাই উপহাৰ দিব চৰকাৰে ঠিক আছে সো এইখিনি হৈ গল নিউজ আৰু নেক্সটটো আছে অহা বৰ্ষত অনুষ্ঠিত হ'ব এডিআৰই 3.0 মে মাহত পুনৰ প্ৰকাশ পাব বিজ্ঞাপন 10000 নিবনুৱাক চাকৰি দিব চৰকাৰে ঠিক আছে সো এটো মুখ্যমন্ত্ৰী আকৌ ঘোষণা কৰিছে যে অহা বৰ্ষত অনুষ্ঠিত হ'ব এডিআৰই 3.0 মে মাহত পুনৰ মানে মে মাহত এইখিনি এই এডিআৰই 2.0 যোনখিনি আছে সেইখিনিক এপইণ্টমেণ্ট লেটাৰ দিয়াৰ পিছত আকৌ মে মাহত পুনৰ প্ৰকাশ পাব বিজ্ঞাপন ঠিক আছে আকৌ নেক্সট এডিআৰই 3.0ৰ কাৰণে এডভাৰটাইজমেণ্ট ঘোষণা কৰিব 10000 নিবনুৱাক চাকৰি দিব চৰকাৰে আকৌ তেতিয়া নতুনকৈ 10000 পোষ্ট ইয়াতে মানে কি বুলি কয় ক্ৰিয়েট কৰা হ'ব সো অহা বছৰ আকৌ 10000 পোষ্ট ওলাব এইবাৰতকৈ কম হ'ব তথাপিতো ওলাব আৰু সিমানখিনি সো এইখিনি আছিলে নিউজটো এইখিনি জনাবৰ কাৰণে ভিডিঅ'টো বনালোঁ এইকেইটা কেইটামান ইম্পৰ্টেণ্ট হেডলাইনছ আছিলে আৰু বাকী আপকমিং আপোনালোকে যদি এক্সামছবিলাকৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে তেতিয়াহ'লে কোৰ্চেছ এভেইলেবল আছে আৰু কোনোবাই যদি আগতে মোৰ পৰা কিবা কোৰ্চ লৈ থৈছিলে আমাৰ জনাই দিব কোনটো কোৰ্চ লৈ থৈছিলে তেতিয়া আগৰ মেটেৰিয়েলছখিনি বাদ দি যোনখিনি এডিশ্যনেল মেটেৰিয়েলছ লাগিব সেইখিনি ল'লেই হ'ল কাৰণ বহুতবিলাক কোৰ্চৰ মেটেৰিয়েলছ একেই থাকে অলমষ্ট চিমিলাৰ থাকে সো এবাৰ জনাই দিব বাকী কোৰ্চেছবিলাক হ'ল APSC Stenographer Grade 2 যোনখিনি আসাম সেক্রেটারিয়েটত ওলাইছিলে তার কারণে যোনখন রিটেন এক্সামিনেশন পেপার থাকিব অবজেক্টিভ টাইপ তার কারণে এজ পার অফিসিয়াল সিলেবাস ফুল কোর্স এভেলেবল আছে 300ত APSC এনফোর্সমেন্ট ইন্সপেক্টর ফুল কোর্স এভেলেবল আছে 375ত APSC এসিস্ট্যান্ট অ্যাকাউন্টস অফিসার APDCL AEGCL কারণে ফুল কোর্স এভেলেবল আছে জেনারেল ইংলিশ জেনারেল নলেজ আর ম্যাথমেটিক্স ডেসক্রিপটিভ তিনিখন পেপার ওপর 400ত আর কোনবাই যদি অ্যাকাউন্টেন্সি কোর্স সাবজেক্ট হিসাবে লম বলে ভাবছে তেওঁলোকক এটা এক্সটার্নেল লিঙ্ক শেয়ার করিম সেটো ফ্রিলি এভেলেবল আছে তাতে 3000 মান এমসিকিউস পাই যাব উইথ এক্সপ্লেনেশন বাকি যিসকলে মেথমেটিক্স আৰু ষ্টেটিষ্টিক্স ল'ম বুলি ভাবিছে তেওঁলোকৰ কাৰণে মোৰ তাত বিশেষ তেনেকৈ কোনো কোৰ্চেছ এভেইলেবল নাই আৰু বাকী আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টো হৈ গ'ল উইমেন এণ্ড চাইল্ড ডেভেলপমেণ্টৰ ষ্টেটিষ্টিকেল এছিষ্টেণ্টৰ ফুল কোৰ্চ এভেইলেবল আছে 350ত আসাম পুলিচ SI কনিষ্টেবলৰ অন্যান্য পোষ্টসমূহৰ কাৰণে ফুল কোৰ্চ এভেইলেবল আছে 350ত আৰু কাৰেণ্ট এফেয়াৰ্ছ আপোনালোকে মোৰ পৰা এবাৰ কোৰ্চ ল'লে লাইফ টাইমৰ কাৰণে পাই থাকিব তাৰ কাৰণে আপোনালোকে কোনো এডিশ্যনেল পে'মেণ্ট কৰিব নালাগে জাষ্ট আপোনালোকে ৰিমাইণ্ডাৰ মেছেজ এটা দিলে হ'ল প্ৰত্যেক মাহৰ ষ্টাৰ্টিঙতে চ' এতিয়া বৰ্তমান কোৰ্চবিলাকত কাৰেণ্ট এফেয়াৰ্ছ জানুৱাৰী 2023 পৰা ছেপ্টেম্বৰ 2024লৈকে কভাৰ কৰা হৈছে অক্টোবৰ মাহটো কমপ্লিট হোৱাৰ পিছত নৱেম্বৰত অক্টোবৰ মাহৰ কাৰেণ্ট এফেয়াৰ্ছ পাই যাব আৰু ইয়াতে কোনোবা যদি ইণ্টাৰেষ্টেড কেণ্ডিডেটছ আছে তেতিয়াহ'লে এই হোৱাটছএপ নম্বৰটো মেছেজ কৰি জনাওক আপোনালোকক কোনটো কোৰ্চ লাগে কোৰ্চৰ কণ্টেণ্টছখিনি শ্বেয়াৰ কৰিম লগতে পে'মেণ্টৰ লিংক দিম পে'মেণ্ট কৰাৰ লগে লগে গোটেই কোৰ্চটো নিজৰ হোৱাটছএপত পাই যাব হোৱাটছএপ নম্বৰটো হ'ল 9706557851 আৰু ইয়াতে যোনটো হোৱাটছএপ নম্বৰ দি আছে এইটো অনুগ্ৰহ কৰি কল নকৰিব এইটো জাষ্ট হোৱাটছএপ মেছেজৰ কাৰণে এভেইলেবল কলৰ কাৰণে এভেইলেবল নহয় বাকী ভিডিঅ' ডেছক্ৰিপশ্যনৰ কমেণ্ট ছেকশ্যন চেক কৰক তাতে কোৰ্চখিনি কথা আৰু এবাৰ উল্লেখ কৰিছোঁ আপোনালোকে চাই ল'ব পাৰিব লগতে মোৰ আৰু এটা চেনেল আছে অসম আইকিউ বুলি সেই চেনেলটোৰ লিংকটোৱে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত শ্বেয়াৰ কৰিছোঁ আপোনালোকে সেইটো চেনেল ছাবস্ক্ৰাইব কৰিব পাৰিব চ' ভৱিষ্যতলৈ এনেকুৱা ধৰণৰ কম্পিটিটিভ এক্সামছবিলাক দিয়াৰ ক্ষেত্ৰত আৰু অলপ এক্সট্ৰা গাইডেন্স পাই যায় বাকী মোৰ ভিডিঅ'বোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে ডাউট থাকে মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰ পৰা বিদায় ল'লোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক সকলোৱে অল দি বেষ্ট থাকিলে বাই টেক কেয়াৰ ফ্ৰেণ্ডছ ভাৰত মাতা কি জয় জয় আই অসম